ইলেতিয়া ইলে মিউ কিলো বা বিলা রাহি লিছো মিলানে ইলেটুয়ে কি লৈছিলি মিলো ইলে আগতে এ রাহি মানে এসে তুমি আপনি রেসিপি কিসি কে সাথ শেয়ার নহি করতা বাট আজ দিন মানে এনেকা অখান্তি আরম্ভ হইছে গতি সন্ধ্যা লেকে আর সো আজ মই মে রেসিপি তো শেয়ার করলো ইট মাই বিস্তি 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 মেগি বনাবো জানে আর রঙা সা কমা বনাবো জানে তার আর মই কথা বনাবো জানো নমস্কার সকল স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল খনপাহিৰ অন্যতি ব্লগৰ সৈতে বহুতে কয় ভণ্টি নাথাকিলে হেনো ব্লগ কেইটা ভালেই নালাগে যিটো একদম মিছা কথা হয় আৰু আজি এতিয়া বহুদিনৰ মূৰত কি কথা হ'ল মানে চব কৰবা গান নাগাবা এতিয়া আমি ৰুমত আছো আৰু আমি অকণমান ওলাই যাম আৰু আমাৰ লগত আছে এয়া মোৰ মামাৰ ছোৱালী এই ৰিচেণ্টলি এটা তুলনি বিয়া ব্লগ দিছিলো যে আমাৰ এই কইনাগৰাকী আৰু এতিয়া আমি তিনি ভনী ওলাই যাম বজাৰ কৰিবৰ কাৰণে আৰু আজি বজাৰ কৰিব সৰমেনে নিজৰ চইচ মতে আৰু ইহঁত দুটা ইমানে অশান্তি ইমানেই বেছি মোক চুবাইছে চয়াবিন নোখোৱা প্ৰাণী বট মাটিৰ দাইল নাখায় বট খাই কি জানেনে মোৰ এইটো আজি বল যি খাওঁ নিজে বজাৰ কৰি আনিবি মই বনাই দিম এতিয়া মই আপোনালোকক দেখুৱাম যে তাই কি কিনে চলো মাইনা হা গৰম কেনেকুৱা গৰম হা ফিলিং অফ গৰম মাইনা গৰম কেনেকুৱা লাগিছে কোৱা তোমাৰ গৰম লাগে নাই নেকি লাগিছে কিমান একো নেই ঘৰত থাকিলেতো পুৰা নেচাৰেল হাৱা পাই থাকো আৰু ইয়াতে এতিয়া ৰুমটোতে সোমাই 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 আৰু এটা কথা আপোনালোকে ক'ব মোৰ লগত সাংঘাতিক নাইন চাফি হৈ আছে যেতিয়া ভণ্টিৰ কলেজ অফ থাকে আৰু মোৰ মানে কলেজ থাকে তেতিয়া তাই ঘৰলৈ যায়গৈ মই তেতিয়া অকলে অকলে ৰুমত থাকিব লাগে আৰু এতিয়া মোৰ গৰম বন্ধ আৰু তাই কলেজ এতিয়াও হৈ আছে গতিকে আপোনালোকে কওক গৰম বন্ধ বুলি মই ঘৰ যাব পাব লাগে নে নালাগে মই অফকোৰ্চ মইতো এইটো ভেকেশ্যন টাইম হয় গতিকে মই যাব পাব লাগে মই ঘৰত আছিলো তোমাৰ কাৰণে মোৰ বহুত বস্তু প্লেনিং কেনচেল হৈছে আচ্ছা ভণ্টি গৈ কলেজ পাবলৈ লাগে তাৰপিছত ৰ এইখিনি আমাৰ ছাৰ আছে নেকি ৰ ইয়াতে কৰিলো চেণ্টাৰ হয় এইটো তাৰপিছত 6:30 মানত উঠাব লাগে মই তাইক মানে যিহেতু মই গাৰ্জেন হৈ আছো এতিয়া 6:30 মানত এনেকৈ উঠাব মোক দেই এইবা চাহ আৰু ভাত দুটা এইবা কি নিদিয়া নে কি বাৰু এতিয়া নাখাওঁ নে কি মই মই নাযাওঁ নেকি কলেজলৈ যাম কলেজ কিন্তু মই নোখোৱাকৈ যাম নেকি এনেকৈ সুধি থাকিব বেয়াও লাগে তাইক পঠাই উঠি মই আকৌ অকণমান বিশ্ৰাম কৰোঁ যিটো মাইনুবাই কয় যে এককাল সুখ এককাল দুখ গতিকে মাইনুবাই মোক এতিয়া সদায় কয় যে ফূৰ্তি কৰা এইটো কাল মোক সুখ কৰিবলৈ দিছে পিছৰ কালটো হেনো মই দুখ কৰিব লাগিব যি নহওক এতিয়া আমি এনেকৈ লেকচাৰ দি থাকোঁতে বজাৰ দেৰি হ'ব কিয় বা দে হাই তৰকাৰীটো কি কৰিলা তুমি নাই কৰা কিয় কৰিলা তৰকাৰ কৰিলে হাই মুখে দি থৈ আহিম নেকি কৈছি বাধাৰ ৰাস্তাত ভিডিঅ' নহয় হাফি কেমেৰা অফ কৰিছি বাধাৰ ৰাস্তাত ভয় লাগে ভাতকেইটা খোৱাৰ সময়ত সদায় অবজেকশ্যন মানে ইটো নাখাওঁ সিটো নাখাওঁ আজি বোলো বলচোন বজাৰ কৰি লৈ আহোঁ সেইকাৰণে গৈছে এতিয়া আগত কিন্তু কিখন কৰিব মই জানো একচুৱেলি এইটো ছিজন যিবিলাক বস্তু ওলায় সেইবিলাকে খাব অকল মানে নিমখ ভাত আৰু নেমু আচাৰ এইকেইটাই তাই মানে মেইন বস্তু এই বেঙেনা লওঁ ন এইমাত্ৰ খাম বুলি কোৱা নাছিলা কিয় তুমি কি খাব বিচাৰি লোৱাচোন লোৱা এই টাইপৰ পিঁয়াজ মোৰ বিৰাট বেছি ভাল লাগে পুৰা টান টান মানে লাইক দিছ টাইপ অফ পিঁয়াজ মই সদায় পিঁয়াজ কিনিব আহিলে এইটো পিঁয়াজেই মানে বিচাৰোঁ ভাজি আমাৰ ছোৱালীয়ে বজাৰ কৰিব নোৱাৰিলে দেই এই আকৌ পাৰিব তাৰপিছত এতিয়া এইটো বজাৰ ভালকৈ পাৰে তাই কোনো প্ৰব্লেম নোহোৱাকৈ পাৰে চাওঁ কি লৈছা কি পেকেট চাওঁ কি ল বজাৰ কৰিব নোৱাৰিলে কি হ'ল বেগখনটো দাঙিব পাৰে এয়া চাওক হাতে হাতে বেগ চাওক আৰু মিনা চাওক
মোবাইল সোমাই যা পারিলে সোমাই যা হয়তো ইচ্ছাই আছে ফুরিব গেছে আমি এনেকে সামার ভেকেশন তাই খুব ফুটি করে আছে সেইকারণে বুড়া কালালেকে চাগে ফেভারিট বস্তু থাকবে আইসক্রিম তো আগতে মোৰ মিঠা পানটো আছিলে কিন্তু এতিয়া মিঠা পান মই একদম খাবলৈ ভাল নাপাওঁ বয়সটো হিচাপত মিলিছেনে ক'বচোন দেই আমি এতিয়া বৰ্তমান ললিপপ খোৱাত ব্যস্ত আৰু এইপিনে চাওক আমাৰ মামাৰ ছোৱালী আৰু ভণ্টিয়ে কি কৰি আছে ইমান ধুনীয়াকৈ বেনি গাঁঠি আছে খুব ধুনীয়াকৈ বেনি গাঁঠিছে আৰু ভণ্টিয়েও চাওক কি সুন্দৰ ছিষ্টেমত মোবাইলত পঢ়ি আছে আপোনালোকে ইনস্পায়াৰ নহ'ব ভণ্টিৰ পৰা আজি চিকেন বনাম বুলি ভাবিছোঁ সেইকাৰণে অকণমান চিকেন আনিছোঁ এপিনে এইবিলাক চব মই ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ আৰু মই বেছি ষ্টাইলত নবনাওঁ একদম চিম্পুলকৈ বনাওঁ এইবিলাক চব ৰেডি কৰি লৈছোঁ আৰু এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ আৰু চাওক মাংস হৈ গ'ল ভজা মাংস মেইন মানে দেই আৰু আনপিনে তৰকাৰী হৈ আছে ভাত পানী খালোঁ আৰু যিদিনাখনে অলপ ভালকৈ বনাম বুলি ভাবোঁ পুৰা স্পেচিয়েলকৈ বনাম বুলি ভাবোঁ সেইদিনাখনে খানাত সন্তুষ্ট মানে ছেটিছফাই নহওঁ আৰু আমাৰ ভাত চাত খোৱা হৈ গ'ল মোৰ চকু দেখি হয়তো উদ্বন কৰিব পাৰিছে বহুত বেছি টোপনি লাগিছে আৰু কণ্ডিশ্যন দিছিলোঁ তাইক মানে ভাত নহওঁতে টোপনি গৈছিলে মই লুডু খেলিম বুলি লুডুও খেলিলোঁ এবাৰ জিকিলোঁ এবাৰ হাৰিলোঁ তাৰপিছত এতিয়া আমি টোপনিৰ মাজতে এটা শেষৰটি খেল আছে একচুৱেলি খেলি আছিলে ইহঁতে খেল থাকোঁতে মোৰ মনত পৰিলে আৰু মই ভাবিলোঁ অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ আমাৰ ইহঁতেনো কি খেল খেলি আছে এবাৰ দেখুৱাওঁ আহোঁ আৰু বাওঁহাতেৰে লাজ খেলা হেবিট আছিলে মই পাৰিছিলো বাওঁ হাতেৰে মানে প্ৰথমতে হেৰি হাতে দুখন হাতেৰে লাজ খেলিব লাগে যেতিয়া দুবাৰ জিকা যায় মানে চিংগুল হাত চিংগুল হাত আকৌ বাহতীয়া দুখন আকৌ সেইও যদি জিকিব পাৰি এখন ভণ্টিয়ে বাৰু ইমানটো লেভেলকেও খেলিব পৰা নাই মই নাজানিছিলো মই এনেকে ইমানো নাজানে মই কিন্তু খেলিছিলো পুৰা গালিও একদম থাৰ ভাষা কয় বায়ে একদম এই মামা হাতৰ তাতে বহুত থাৰ ভাষা কৈছিল বায়েকে শিকি একদম বাৰ লগৰখিনিৰ লগত কথা কৈ থাকে আৰু থাৰ ভাষাত আমি বুজি নাপাওঁ এনেকে চাই থাকোঁ কিনো কৈছে কিনো কৈছে লাহে লাহে শুনোতে ইলেটি আহিলে আমিও কিলোবা বিলাৰ আহি গৈছোঁ মিলানে ইলেটোৱে উলিয়াইছিলি মিলে ইলে আগতে সেইবিলাক ভিলা খাইকে লৈ ইলাইছিলোঁ ইলেটো ভিলা খাই কিন্তু কিলতহে ইলল ইলেটিয়া হিলেবিত নোহোৱাৰ কাৰণে মিনছ ভণ্টি এইটোৱে কৈছে যে এনেকুৱা মানে চব এই বপৰপ পপ গপৰিপি চেপে বৰফ গলিছে চিনেমাখন আপোনালোকে চাগে সকলোৱে চাইছে অসমীয়া জুনবাই আছিলে ৰাগনিতমৰ অফিচত যাই পেলাই যে গায়ত্ৰী মহন্ত আৰু ভনীয়েকে গৈ পেলাই কৈ বপৰপিপে মানে বপৰ প্ৰতিটো শব্দৰ পিছত পপ কৈছিলে আৰু ঠিক তেনেকে আমি কিলো আমি ল টো ইউজ কৰো মানে ইলেটিয়া ইলামাৰ তিলো পিনে লাগিছে জিলাম মানে আমাৰ এতিয়া টোপনি লাগিছে সেইকাৰণে আমি এতিয়া টোপনি যাম বুজিছে আৰু এইটো এনেকা ভাষাটো মানে মই নাজানো অকল আমাৰ ইয়াতে চলে নে বাহিৰতো ক'ত চলে মই নাজানো বাহিৰ মিনছ কি দৰং ডিষ্ট্ৰিক্টত আমি ল লগাই কওঁ চ' এই ভাষাটো কোনে ক'ব পাৰে আৰু কোনে বুজি পায় এবাৰ কমেণ্ট কৰি জনাব গতিকে যি নহওক আজি এই ভ্লগটোৰ পৰা মই সোনপাহিয়ে লৈছো বিদায় পুনৰ নতুন ভ্লগৰ সৈতে আৰু নহ'লে এটা নতুন লাভ ষ্টৰীৰ সৈতে আপোনালোকক আকৌ লগ পাম চাই থাকিব মোৰ ইউটিউব চেনেল সোনপাহি লাভ ইউ অল টেক কেয়াৰ জয় অসম জয় অসম বাই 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 গুড নাইট